Namaskar, Sagatam, Eahuse, Gao Sohar, Zilar Kobor, Studio My Pranzol, Aromonite, Big Breaking News, Alpha Satinor, Campot, Bondi Surangswa, Bondi Hol, Ohomaro Kir Surangswa Bihoya, Myanmar Campot, Bondi Kurise Alpha Satine, Alpha Satinor, Jugdisil Surangswa Bihazone, Alpha Satinor, Hirho Hutroy, Ekota Satibulodise, Purabazo, Dangor Kobor, Alpha Satinor, Campot Ebar, Ohomaro Kir Surangswa Bihoya Bondi Hose, Surangswa Bihazone, Alpha Satinor, Jugdan Kurisil, কিন্তু সন্দেহ উপজিল আলফা সাতিনৰ আৰু তাৰ ভিত্তিতে তেওঁলোকে ভালদৰে তদন্ত কৰিলে আৰু তদন্তৰ অন্তত লাল যে তেওঁ এজন অহম আৰক্ষীৰ সুৰাংসুৱা বিষয়া হয় আৰু সেয়েহে তেওঁক বন্দী কৰা হৈছে মিয়ানমাৰৰ কেম্পত আলফা সাতিনৰ অহম আৰক্ষীৰ সুৰাংসুৱা বিষয়াজনে যোগ দিছিল আৰু তাৰ পাছত আলফা সাতিনৰ কেম্পত বন্দী হৈছে এই সুৰাংসুৱাজন আৰক্ষীৰ সুৰাংসুৱা বিষয়া আৰু আৰক্ষীৰ সুৰাংসুৱা বিষয়াজনক Myanmar campot Alpha Satine Bondi Kurise Alpha Satino Jugdisil Arukir Surangswa Bihazone Alpha Satinor Hirho Hutroy Ekota Zanibulodise Alpha Satinor campot Surangswa Biha Bondi Har Kobor Dangor Kobor Isabe Bibesito Huse Arukir Surangswa Alpha Satinor campot Bondi Harai to Kobor আৰু স্বাভাৱিকতে এই সুৰাংসুৱাজনে হয়তো আলফা সাতিনত যোগ দিছিল তথ্যপাতিবোৰ সংগ্ৰহ কৰাৰ বাবে আৰু সেই কথা আলফা সাতিনে কম পালে লগে লগে তেওঁক মিয়ানমাৰৰ কেম্পত বন্দী কৰা হৈছে আৰক্ষীৰ এজন সুৰাংসুৱা বিষয়া আলফাৰ কেম্পত বন্দী হোৱাৰ খবৰটোৱে স্বাভাৱিকতে চাঞ্চল্যৰ সৃষ্টি কৰিছে আমাৰ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকা আছে ফোন লাইনত বিজু কুমাৰ ডেকা কেনে ধৰণে সন্দেহ হ'ল আলফা সাতিনৰ হয় এটা ডাঙৰ খবৰ সুৰাংসুৱা বিষয় বুলি ক'লে খবৰ আহিছে কিছু মুহূৰ্তৰ পূৰ্বে News18 Assam North Eastত আলফা সাতিনৰ মুৰব্বী সভাপতি পৰাজ হৈ তেওঁ এটা কথা কৈছে যে বহু লোক ইতিমধ্যে বহু যুৱতী আলফাত যোগদান কৰিছিল আৰু তেওঁলোকৰ নিৰীক্ষণৰ কথা হৈছিল আচলতে কেনেধৰণে তেওঁলোক আহিছে তেওঁলোকৰ বেকগ্ৰাউণ্ড কি এই গোটেই বিষয়খিনি চালি জাৰি চাই থকা গৈছিল আৰু সন্দেহবশতঃ এগৰাকী যুৱকক তেওঁলোকে আটক কৰি আৰু সোধপোছ কৰিছিল আৰু সোধপোছ কৰাৰ অন্তত তেওঁ স্বীকাৰ কৰিছে যে তেওঁ আৰক্ষীৰ চোৱাংচোৱা আছিল আৰু আৰক্ষীৰ চোৱাংচোৱা হিচাপে 2021 চনত তেওঁ যোগদান কৰিছিল তাৰ পাছত তেওঁক দিয়া দায়িত্ব অনুসৰিয়ে তেওঁ আলফা সাবিনলৈ গৈছিল আৰু যোগদান কৰিছিল আৰু আলফা সাবিনৰ হৈ চোৱাংচোৱা কৰিছিল আলফাৰ কেম্পত আচলতে কেনেধৰণৰ পৰিৱেশ হৈছিল এই বিষয় লৈ পেলাই তেওঁ তথ্যবোৰ সংগ্ৰহ কৰিছিল আৰু সেই কথাসমূহ ইতিমধ্যে আলফা সাতিনৰ ম্যানমাৰ কেম্পত তেওঁ বন্দী কৰাৰ পাছত জেৰা কৰা হৈছিল আৰু জেৰা কৰাৰ সময়ত তেওঁ কথাবোৰ স্বীকাৰ কৰিছে বুলি পৰাজ বৰুৱাই কিছু মুহূৰ্তৰ পূৰ্বে News18লৈ ফোন কৰাত এই কথাখিনি সদৰি কৰিছে আৰু এটা কথা ঠিক যে এনেধৰণৰ ঘটনা আলফা সাতিনৰ কেম্পত নতুন নহয় পূৰ্বতেও এনেধৰণৰ ঘটনা প্ৰবাহ সংঘটিত হৈছিল বুলি তেওঁলোকে দাবী কৰিছিল আৰু বিভিন্নজনক তেওঁলোকে আটক কৰিছিল আৰু আলফাৰ বিৰুদ্ধে চোৰাংচোৱা কৰাৰ অপৰাধত বহুকেইগৰাকী নেতা বিষয়াক ইতিমধ্যে তেওঁলোকে সশ্ৰম কাৰাদণ্ড দিয়া বা তেনেধৰণৰ চৰম শাস্তি পৰ্যন্ত দিয়াৰো উদাহৰণ আছে এতিয়া যিটো খবৰ আহিছে যে আলফা সাতিনৰ কেম্পত আৰক্ষী চোৰাংচোৱা গৈ তাত উপস্থিত হৈছিল আলফাত যোগদান কৰিছিল আলফা সাতিনৰ নেতা কেডাৰ বা কেম্পসমূহৰ কবি সংগ্ৰহ কৰিছিল এনেধৰণৰ বিষয়সমূহ যিখিনি প্ৰয়োগৰ তৰফৰ পৰা দাবী কৰা হৈছে এই বিষয়খিনি আৰু খুব সম্ভৱতঃ কিছু সময়ৰ পিছত তেওঁলোকৰ ফালৰ পৰা এটা ভিডিঅ' জাৰি কৰা হ'ব বুলি কোৱা হৈছে সেই ভিডিঅ'টোত আচলতে কি আছে সেই কথা এতিয়াই স্পষ্ট নহয় কিন্তু ভিডিঅ'টো সংবাদ মাধ্যমলৈ প্ৰেৰণ কৰাৰ পাছতহে স্পষ্ট হ'ব কিন্তু ডাঙৰ খবৰ এইটোৱেই যে আলফাৰ কেম্পত এগৰাকী চোৰাংচোৱা বিষয়া এটা আটক কৰা হৈছে সেইটো এই মুহূৰ্তত এটা ডাঙৰ খবৰ ইতিমধ্যে বিজু কুমাৰ ডেকা চোৰাংচোৱা বিষয়াজনে তথ্য পাতিবোৰ সংগ্ৰহ কৰিছিলে নেকি আলফা সাতিনে কৈছে পৰেশ বৰুৱাই কৈছে যে ইতিমধ্যে তেওঁ কিছু তথ্য সংগ্ৰহ কৰিছে বুলি হয় এই বিষয়খিনি তেওঁ কৈছে যে এতিয়া একো নকওঁ কিন্তু তেওঁ তথ্য সংগ্ৰহ কৰিছিল কেম্পৰ খবৰ সংগ্ৰহ কৰিছিল আৰু নেতা কেইটাৰ আহাম মুভমেণ্টৰ খবৰ সংগ্ৰহ কৰিছিল অস্ত্ৰ শস্ত্ৰ সবিশেষ সংগ্ৰহ কৰিছিল বুলি পেলাই কোৱা হৈছে কিন্তু ভিডিঅ' এটা জাৰি কৰা হ'ব ভিডিঅ' এটা তেওঁলোকে সংবাদ মাধ্যমলৈ প্ৰেৰণ কৰিব বুলি কোৱা হৈছে কিন্তু সেই ভিডিঅ'টোত কি আছে সেই কথা কিন্তু এতিয়াই স্পষ্ট নহয় সংবাদ মাধ্যমৰ হাতত অহাৰ পাছতহে স্পষ্ট হ'ব কিন্তু এটাই ঠিক যে বিগত সময়ছোৱাত এনেধৰণৰ ঘটনা প্ৰবাহ আলফা সাতিনৰ কেম্পত সংঘটিত হৈছিল আৰু এটা ভাল খবৰ যে চাৰি দশক জুৰি যি সশস্ত্ৰ সংগ্ৰাম কৰিছিল আলোচনাপন্থী আলফা ইতিমধ্যে ভাৰত চৰকাৰ আৰু অসম চৰকাৰৰ সৈতে শান্তি চুক্তি স্বাক্ষৰ হৈ গ'ল তেওঁলোক ইতিমধ্যে অনুপ চেতিয়া আৰু অৰবিন্দ আস্থা নেতৃত্বাধীন আলফা ইতিমধ্যে সংগ্ৰহ কৰা হৈছে মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰিছে
দুদিন পূৰ্বে আৰু কোৱা হৈছে যে তেওঁলোকে চুক্তিৰ যিসমূহ দফা সেইসমূহ দফা ৰূপায়ণ কৰাৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰীয়ে বিশেষ তৎপৰতা অৱলম্বন কৰিব বুলি মুখ্যমন্ত্ৰীয়ে দাবী প্ৰতিশ্ৰুতি তেওঁলোকক দিছে। ইয়াৰ বিপৰীতে আলফা স্বাধীনৰ সৈতে যি আচলতে আলোচনা প্ৰক্ৰিয়া ত্বৰান্বিত হ'ব লাগিছিল সেইখিনি এতিয়ালৈকে হোৱা নাই আৰু এই ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিশেষ তৎপৰতা অৱলম্বন কৰিব বুলি তেওঁ ইতিমধ্যে বাৰম্বাৰ সংবাদ মাধ্যমৰ জৰিয়তে প্ৰকাশ কৰি আহিছে। এনে সন্দিখনত আলফা স্বাধীনৰ কেম্পত আৰক্ষী চোৱাংচোৱা এগৰাকী বন্দী হোৱাটো অতি তাৎপৰ্যপূৰ্ণ আৰু গুৰুত্বপূৰ্ণ বিষয়। আচলতে এনেধৰণৰ ঘটনা প্ৰবাহ বিগত সময়ছোৱাতো হৈ আহিছিল কিন্তু এনে শান্তিপূৰ্ণ পৰিৱেশত আন এগৰাকী চোৱাংচোৱা প্ৰেৰণ কৰা হৈছে তথ্য পাতিবোৰ সংগ্ৰহ কৰিবলৈ যি সময়ত আলোচনা প্ৰক্ৰিয়া এটা পক্ষৰ সৈতে সম্পন্ন হৈ গ'ল আৰু আলফা আলোচনাপন্থী শিবিৰ ইতিমধ্যে ভংগ হৈছে সেই সময়তে কিন্তু আলোচনাপন্থী আলফা শিবিৰৰ বিপৰীতে আলফা স্বাধীনৰ তথ্য পাতিবোৰ সংগ্ৰহ কৰিবলৈ চোৰাংচোৱা প্ৰেৰণ কৰা হৈছিল। হয়তো পৰৱৰ্তী ভিডিঅ'টোত সেই চোৰাংচোৱা বিষয়াগৰাকীৰ নাম তেওঁৰ ফটো সকলো চাগে সম্প্ৰচাৰ কৰিব আলফা স্বাধীনে। হয় সেই কথাটো উল্লেখ কৰিছে ইতিমধ্যে ভিডিঅ' এটা তেওঁলোকে জাৰি কৰিব আৰু কিছু মুহূৰ্তৰ পাছত সংবাদ মাধ্যমে লাভ কৰিব বুলি কিছু মুহূৰ্তৰ পূৰ্বে পৰেশ গোৱে যেতিয়া ফোন কৰিছিল নিউজ এইটিনলৈ তেতিয়া তেওঁ স্পষ্ট কৰিছে যে চোৰাংচোৱা বিষয়াগৰাকীয়ে ইতিমধ্যে স্বীকাৰ কৰিছে বুলি কোৱা হৈছে যে তেওঁ আলফা স্বাধীনৰ জৰিয়তে তেওঁ চোৰাংচোৱা কৰিবলৈ তাত গৈছিল 2021 চনত আৰক্ষী চোৰাংচোৱাত যোগদান কৰি তেওঁ দায়িত্ব অনুসৰি আলফা স্বাধীনলৈকে গৈছিল আৰু আলফা স্বাধীনৰ কেম্প আৰু নেতা বিষয়াসকলৰ তথ্য পাতি তেওঁ সংগ্ৰহ কৰিছিল বুলি ইতিমধ্যে তেওঁ জেৰা স্বীকাৰ কৰিছে বুলি পৰেশ গোৱে কিছু মুহূৰ্তৰ পূৰ্বে জনাইছে। ধন্যবাদ জনাইছো এইখিনি তথ্যৰ বাবে। মুঠতে ডাঙৰ খবৰ আমি জনাইছো আলফা স্বাধীনৰ কেম্পত বন্দী হৈছে চোৰাংচোৱা, বন্দী হল আৰক্ষীৰ চোৰাংচোৱা বিষয়া, ম্যানমাৰৰ কেম্পত বন্দী হৈছে আলফা স্বাধীনৰ দ্বাৰা এই বিষয়াজনক বন্দী কৰা হৈছে, আলফা স্বাধীনত যোগ দিছিল চোৰাংচোৱা বিষয়াজনে। ইতিমধ্যে আলফা স্বাধীনৰ শীৰ্ষ সূত্ৰই সকলো দিশ তন্নতন্নকৈ পৰীক্ষা নিৰীক্ষা কৰি তেওঁ যে এজন চোৰাংচোৱা বিষয়া হয় সেয়া গম পালে, তাৰ পাছতে তেওঁক বন্দী কৰা হৈছে। আজি বিজেপিত মহাযোগদান, ৰাজ্যৰ ৰাজনীতিত নতুন আলোড়নৰ সৃষ্টি কৰি আজি বিজেপিত যোগদান কৰিবলৈ সাজু হৈছে কেইবাজনো নেতা। বিৰোধী দল কংগ্ৰেছৰ নেতাৰ লগতে সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰাক্তন সভাপতিও আছে এই তালিকাত। লোকসভা নিৰ্বাচনৰ পূৰ্বে আজি বাজপেয়ী ভৱনত গেৰুৱা বহন পিন্ধিব কেইবাজনো নেতাই। বিজেপিত যোগদান কৰিব কা আন্দোলনৰ অন্যতম নেতা তথা আছুৰ প্ৰাক্তন সভাপতি দীপাংকৰ কুমাৰ নাথে। কা বিৰোধিতা কৰা দীপাংকৰ কা বলবৎ কৰা বিজেপি দলত আজি যোগদান কৰিব দীপাংকৰ নাথৰ উপৰি আজি বিজেপিত যোগদান কৰিব কংগ্ৰেছৰ প্ৰাক্তন মন্ত্ৰী বিস্মিতা গগৈয়ে। ইতিমধ্যে দলৰ সভাপতি ভূপেন বৰালৈ পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে বিস্মিতা গগৈয়ে। বিজেপিত যোগদান কৰিব কংগ্ৰেছৰ যুৱ নেত্ৰী অংকিতা দত্তয়ো। আনহাতে আছুৰ প্ৰাক্তন শিক্ষা সম্পাদক তথা উপদেষ্টা প্ৰকাশ দাসেও পিন্ধিব গেৰুৱা বসন। অসম জাতীয় পৰিষদ চমুকৈ অসম জাতীয় পৰিষদ অজাপৰ নেতা চিত্ৰৰঞ্জন বসুমতাৰী আৰু প্ৰাক্তন আপ নেতা কমল কুমাৰ মেধিয়েও যোগদান কৰিব বিজেপিত। কেইবাজনো সদস্য সমৰ্থকক লগত লৈ বিজেপিত যোগদান কৰিব এইকেইজন নেতাই। গেৰুৱা বসন পিন্ধিবলৈ সাজু হৈছে এই কেইগৰাকী নেতা। আজি বিয়লি যোগদান কাৰ্যসূচী আছে, এয়া হৈছে বিজেপিত মহাযোগদান কাৰ্যসূচী। আৰু ইতিমধ্যে মুখ্যমন্ত্ৰীৰ বক্তব্য আগবঢ়াইছে যে ৰাজনৈতিক নেতাতকৈ অৰাজনৈতিক নেতাক আমি অধিক গুৰুত্ব দিম। অৱশ্যে ৰাজনৈতিক নেতাসকলো আহিব কিন্তু সময় সময়ে তেওঁলোকক আমি আদৰণি জনাই থাকিম যিহেতু বিজেপিৰ দুৱাৰ সকলোৰে বাবে খোলা আছে, আহিব পাৰে নেতাসকল, সেই কথাও কোৱা হৈছে। আৰু এইসকল নেতা অহাৰ কথা কালি ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতায়ো সদৰি কৰিছিল। এতিয়া এই নেতাসকলৰ যোগদান কাৰ্যসূচী আজি বিয়লি 3 বজাত ধাৰ্য কৰা হৈছে। সেই যোগদান কাৰ্যসূচীৰ পাছত এই নেতাসকলৰ বক্তব্য কি হয় সেয়া হ'ব লক্ষণীয়, কাৰণ এটা সময়ত ইয়াৰে একাংশই বিজেপিৰ ঘোৰ বিৰোধিতা কৰিছিল, বিশেষকৈ আছুৰ নেতাসকলে, যিসকলে আজি বিজেপিত যোগদান কৰিব। কা বলবৎ হোৱাৰ সময়ছোৱাতেই কাৰ বিৰুদ্ধে যি আন্দোলন হৈছিল সেই সময়তেই বিজেপিক তুষাৰ সমালোচনা কৰিছিল, তীব্ৰ সমালোচনা কৰিছিল। একেধৰণে আন আন নেতাসকলেও বিজেপিক সমালোচনা কৰি থৈ গৈছে। অংকিতা দত্ত, যিগৰাকী অংকিতা দত্ত এটা সময়ত আমাৰ এক অনুষ্ঠানতে কৈ থৈছিল যে তেওঁ কোনো কাৰণতেই কংগ্ৰেছ এৰি আন্দোলনত নাযায়, সেই অংকিতা দত্তইও আজি বিজেপিত যোগদান কৰিব। বিস্মিতা গগৈ, যিগৰাকী বিস্মিতা গগৈ অৱশ্যে প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ বিৰুদ্ধে মুকলি বিষোদগাৰ প্ৰকাশ কৰিছিল, তেওঁ আজি বিজেপিত যোগদান কৰিব। আমাৰ জ্যেষ্ঠ সাংবাদিক
বলেন ভট্টাচার্য বর্তমান বিজেপির রাজ্যিক মুখ্য কার্যালয়ত উপস্থিত আছে বলেন পুনপতিয়া সম্প্রসারণ কইছো রাজ্যিক বিজেপির মুখ্য কার্যালয়ত কেনে পরিবেশ আজি কিমান সময়ত এই যোগদান কার্যসূচীর আয়োজন করা হয়েছে হয় প্রাঞ্জল আজি দিনৰ তিনি বজাৰ লগে লগে ৰাজ্যিক বিজেপি কাৰ্যালয়ত ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ উপস্থিতিত কংগ্ৰেছৰ দুই নেত্ৰী সমান্তৰালভাৱে দেখিব পোৱা গৈছে আসুৰ প্ৰাক্তন তিনি নেত্ৰী নেতা তেখেতসকলে যোগদান কৰিব সদৌ আজি ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত আৰু ৰাজ্যিক বিজেপি কাৰ্যালয়ত তেখেতসকলে গেৰুৱা বহন পিন্ধিবলৈ ইতিমধ্যে সাজু হৈছে পুৱাৰ ভাগৰ আমি দৃশ্য সংগ্ৰহ কৰিছো ইতিমধ্যেই প্ৰতিগৰাকীয়ে নেতাই ইতিমধ্যে দেখিব পোৱা গৈছে তেখেতসকলে ৰাতিপুৱা ভাগত নেদেখাজনৰ ওচৰত প্ৰাৰ্থনা জনাইছে আৰু ৰাজনৈতিক জীৱন যদি কোৱা হয় কংগ্ৰেছৰ দুইগৰাকী নেত্ৰীৰ ক্ষেত্ৰত তেখেতসকলে ইতিমধ্যেই এটা দলৰ তেখেতসকলে ৰাজনৈতিক জীৱন পাৰ কৰি আন এটা দলত তেখেতসকলে খোজ দিব আৰু দুইগৰাকী আৰু তিনিগৰাকী ছাত্ৰ নেতাৰ বিশেষভাৱে তেখেতসকলে ৰাজনৈতিক জীৱনত ভৰি দিব আৰু গতিকে সেই প্ৰাক মুহূৰ্তত তেখেতসকলে মাংগলিক যি পূজা আৰাধনাৰে তেখেতসকলে আৰম্ভ কৰিছে তেখেতসকলে আজি ৰাতিপুৱা ভাগৰ কাৰ্যসূচী আৰু সমান্তৰালভাৱে কেইটামান মুহূৰ্তৰ পিছতে ৰাজ্যিক বিজেপি কাৰ্যালয়ত উপস্থিত হ'বহি আৰু তেখেতসকলে আনুষ্ঠানিকভাৱে গেৰুৱা বসন পিন্ধিব কিন্তু বিষয় হৈছে আপুনি কোৱাৰ ধৰণে ইতিমধ্যে উল্লেখ কৰিছে যে কা আন্দোলনৰ সময়ছোৱাৰ পৰা আৰম্ভ কৰি বৃহৎ নদী বান্ধৰ প্ৰসংগলৈকে বিভিন্ন ধৰণৰ অসমীয়া ভাষাৰ মাধ্যম প্ৰসংগক লৈ দেখিবলৈ পোৱা গৈছে সঘনাই উৎসৰ হৈ থকা সেইসকল সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰাক্তন নেতৃত্বই আজি যোগ দিয়া বিষয়টোত অতিকৈ তাৎপৰ্যপূৰ্ণ বিষয় ৰূপে বিবেচিত হৈছে কাৰণ যোৱাকালিলৈকে সেইসকল নেতাই যিধৰণৰ চৰকাৰৰ বিৰুদ্ধে তেখেতসকলে সৰব হৈ পৰিছিলে বিভিন্ন ধৰণৰ অসমৰ জাতি সংস্কৃতিৰ ওপৰত যি যেতিয়াই আচলতে ভাবুকি বা যেতিয়াই আচলতে এই ধৰণৰ সমস্যাসমূহ আহি পৰে যেতিয়াই আচলতে ইয়াৰ প্ৰসংগ আহি পৰে তেতিয়াই তেখেতসকলে মাত মাতিছিলে কিন্তু আজিৰ তাৰিখৰ পৰা যদি তেখেতসকলে এই ৰাষ্ট্ৰীয়তাবাদী ৰাষ্ট্ৰীয় ৰাজনৈতিক দলৰ লগত যোগ হোৱাৰ পিছতে তেখেতসকলে কিন্তু সেই তেখেতসকলৰ যি এদিন পূৰ্বৰ থকা তেখেতসকলৰ বাক্য বা তেখেতসকলৰ বাক স্বাধীনতা সেয়া তেখেতসকলে স্বাভাৱিকতে হেৰুৱাব কাৰণ তেখেতসকলে আৰু সেইধৰণে সুস্থৰ হ'ব নোৱাৰিব চৰকাৰৰ বিৰুদ্ধে একেটা দলতে তেখেতসকলে মাজত থাকি সেইধৰণে আগবাঢ়িব লাগিব অংকিতা দত্তৰ প্ৰসংগত যিহেতুকে আহিছে এইধৰণেও ক'ব পাৰি যে তেখেতসকলে যেতিয়াই আচলতে আমগুৰি বিধানসভা সমষ্টিৰ নিৰ্বাচন চলিছিলে সেই সময়ছোৱাত তেখেতৰ বিৰুদ্ধে যেতিয়াই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দেখি গৈ তাত নিৰ্বাচনী প্ৰচাৰ চলাইছিলে সেই সময়ছোৱাতে দেখিবলৈ পোৱা গৈছিলে অংকিতা দত্তই সেই সময়ছোৱাতে কংসমা আখ্যা দি প্ৰদান কৰিছিলে গতিকে সেইধৰণৰ অৰিয়া অৰিয় দেখিবলৈ পোৱা গৈছে বিস্মিতা গগৈৰ ক্ষেত্ৰতো দেখিবলৈ পোৱা গৈছে কোনো কালে কংগ্ৰেছ নেতাৰ প্ৰসংগ উত্থাপন কৰিছিলে কিন্তু আজি সেয়া বিপৰীত আজি একেলগেই একে শাৰীতে তেখেতসকলে থিয় হ'ব গেৰুৱা বসন যিহেতু বলেন এওঁলোকৰ মাজত এটা দলৰ এটা ছাত্ৰ সংগঠনৰ প্ৰাক্তন সভাপতি আছে যুৱ কংগ্ৰেছৰ এগৰাকী সভানেত্ৰী আছে লগতে প্ৰাক্তন মন্ত্ৰী আছে প্ৰাক্তন বিধায়িকা আছে এতিয়া এওঁলোকক বিজেপিত কেনেধৰণে সংস্থাপন কৰা হ'ব সেই বিষয়টোৰ ক্ষেত্ৰত বিজেপিৰ নেতৃত্বৰ তৰফৰ পৰা কিবা কথা জানিব পাৰিছে নেকি চাওক ৰাজ্যিক বিজেপিৰ সভাপতিগৰাকীয়ে যোৱাকালি সেই প্ৰশ্ন কৰা হৈছিলে কিন্তু তেখেতে সেইকাৰণে মন্তব্য কৰিব বিচাৰিছে আচলতে ছাব্বিছক লক্ষ্য কৰি তেখেতসকলে যদি আহিব বিচাৰিছে তেতিয়াহ'লে এই মুহূৰ্তত সেই ধৰণৰ আশা কৰাটো ভুল আৰু বিজেপিত সেই ধৰণৰ আচলতে ৰাজনৈতিকভাৱে কোনোবাই লাভান্বিত হ'ম বুলি যদি বিজেপিত খোজ দিব বিচাৰিছে সেয়াও আচলতে সেইধৰণে তেখেতসকলে মৰ্যাদা নাপায় কিন্তু আশা আৰু নিৰাশা সেইসমূহৰ ক্ষেত্ৰত থাকিব কিন্তু তাৰ মাজতে তেখেতসকলক সময় অনুসাৰেহে আচলতে আগবাঢ়িব পৰা হ'ব অৰ্থাৎ যিধৰণৰ কথা আমি পূৰ্বতে সিদ্ধান্ত লোৱা হয় বা আচলতে দেখিবলৈ পোৱা হয় যে এটা দলৰ পৰা আনটো দলক অহাৰ পিছতে বিশেষভাৱে ৰাজনৈতিকভাৱে তেখেতসকলে কিমান আচলতে বা সেই সমষ্টিসমূহৰ ক্ষেত্ৰত তেখেতসকলৰ কি ধৰণৰ থাকিব ভূমিকা সেই বিষয়টো প্ৰশ্ন আহে কিন্তু সেই ক্ষেত্ৰত হয়তো বিজেপিয়ে কি ধৰণে চিন্তা কৰিব সেয়াও পৰৱৰ্তী সময়ছোৱাত লক্ষণীয় হ'ব কিন্তু ইমান সহজে যে যদি বিস্মিতা গগৈৰ প্ৰসংগটো বাদ দি আমি যদি অংকিতা দত্ত আৰু যদি দীপাংগ কুমাৰ নাথৰ বিষয়টো বা প্ৰকাশ দাসৰ কথাখিনি যদি চাবলৈ যাওঁ তেতিয়াহ'লে ইমান সহজে তেখেতসকলক নিৰ্দিষ্ট এটা সমষ্টিৰ ক্ষেত্ৰত তেখেতসকলক এৰি দিয়া হ'ব বা এই মুহূৰ্ততে চিন্তা কৰিব পৰা হ'ব সেই ধৰণৰ বিষয়েও ক'ব নোৱাৰি গতিকে স্বাভাৱিকতে ক'ব পাৰি যে সেইধৰণে হয়তো কিমান দূৰ লাভাম্বিত হয় এই মুহূৰ্তত ক'ব নোৱাৰি কিন্তু নিশ্চিতভাৱে সকলোৱে আশা কৰি আহিছে হয়তো ৰাজনৈতিক ভৱিষ্যত সুৰক্ষিতৰ স্বাৰ্থতে এই ধৰণৰ দল ৰদ বদল হয় আৰু সেই ধৰণৰ আশালৈয়ে আচলতে এইসকল আহিছে কিন্তু যিহেতুকে দেখিবলৈ পোৱা গৈছে শেহতীয়া সময়ছোৱাত ৰাজ্যিক বিজেপি যথেষ্টখিনি আচলতে কৰ্মকৰ্তাৰ পৰা আৰম্ভ কৰি পুৰণি ন পুৰণি এইসমূহ দিশো আহি পৰিছে গতিকে নতুনকৈ যোগদান কৰা এইসকলে কি ধৰণৰ স্থান লাভ কৰিব সেয়া হয়তো ভৱিষ্যত দিনত নিৰ্ণয় হ'ব বিস্মিতা গগৈৰ প্ৰশ্নটো আহিছে বিস্মিতা গগৈৰ খুমটাই সমষ্টিক লৈ যি খুমটাই সমষ্টিত
মৃণাল শইকীয়ার সমষ্টি আর সেই মৃণাল শইকীয়ার সমষ্টিত বিস্মিতা গগৈ অহার লগে স্বাভাবিকতে মৃণাল শইকীয়ার অলপ ভেটি কপিব পারে লগতে পবন শইকীয়া যিজন কংগ্রেসের নেতা আছিল তেও অগপলৈ আহিলে এটা সামগ্রিকভাবে এই খুমতায় সমষ্টিটুক লৈ কেনে ধরনের অঙ্ক হব পারে বিজেপির পরবর্তী সময়সোয়াত চক সঘনে দেখিবলৈ পোৱা হয় মৃণাল শইকীয়া বিভিন্ন ধৰণৰ চৰকাৰী মুখ্যমন্ত্ৰীৰ বিৰুদ্ধেও তেখেতৰ বিভিন্ন ধৰণৰ আচলতে মত থাকে বা তেখেতসকল আচলতে পোনপটীয়াভাৱে সামাজিক মাধ্যমতো তেনেকুৱা ধৰণৰ মন্তব্য সঘনাই প্ৰকাশ কৰি আহিছে কিন্তু বিস্মিতা গগৈ ইয়াত প্ৰৱেশ কৰাৰ লগে লগে কাৰণ সমষ্টিটোৰ ক্ষেত্ৰত দুগৰাকী আগৰ এগৰাকী প্ৰাক্তন মন্ত্ৰী আৰু বৰ্তমানৰ এইগৰাকী মৃণাল শইকীয়া বিধায়ক গতিকে এই দুগৰাকীৰ মাজত এটা সংঘাতৰ এটা সূত্ৰপাত হোৱাৰ এই মুহূৰ্তে অনুমান কৰা কৰিব পাৰি কিন্তু পূৰ্বৰ যিধৰণৰ মৃণাল শইকীয়াই যিধৰণৰ আচলতে স্বাধীন স্থিতি হবে সেই ধৰণৰ তেখেতসকলে মতামত প্ৰকাশ কৰি আহিছিলে সামাজিক মাধ্যমতেই হওক বা বিভিন্ন ধৰণৰ তেখেতসকলে মত প্ৰকাশ কৰি আহিছিলে সেইসমূহৰ ক্ষেত্ৰত হয়তো নিজক বহুতখিনি এতিয়া সংযম কৰিবলৈকে সময় আহি পৰিব কাৰণ তেখেতৰ যদি সেই সংযমতা নাথাকে তেতিয়াহ'লে নিশ্চিতভাৱে বিস্মিতা গগৈ বা তেখেতৰ আপুনি কোৱাৰ ধৰণে পপনে হয়তো সেই ধৰণেই তাত হয়তো খোপনি পোটাৰ আৰু অধিক স্থান থাকিব গতিকে গোটেই যদি ক'ব পাৰি যে তেখেতসকলৰ ব্যক্তিকেন্দ্ৰিকভাৱে সেই গোটেই দিশটোৰ ক্ষেত্ৰত কুমটাই সমষ্টিটোৰ ক্ষেত্ৰত ভৱিষ্যতৰ দিশত তেখেতসকলৰ বহুখিনি এতিয়া নিৰ্ণয় কৰিব আচলতে 26ৰলৈকে যদিও বা এই 24ৰ অংক যিহেতুকে এই মূৰত নাথাকিব কিন্তু 26ৰ অংকৰ ক্ষেত্ৰত যথেষ্টখিনি হয়তো বাদ বিবাদ অহাৰ পূৰ্ণ সম্ভাৱনা থাকিব কাৰণ মৃণাল শইকীয়াৰ মতসমূহ যদি আপুনি চাই তেতিয়াহ'লে দেখিবলৈ পোৱা যায় যে চৰকাৰী অধিকভাৱে ব্যয় কৰা সেই তেনেকুৱা ধৰণৰ কাৰ্যসূচীতো তেখেতৰ মাত মাতে যেতিয়া দেখিবলৈ পোৱা গৈছিলে যে অধিক লাইট জ্বলোৱা হৈছিলে গুৱাহাটী মহানগৰীত আদৰিবলৈ বিজেপি নেতাক তেতিয়াও আচলতে তেখেতে সমালোচনা কৰিছিলে কেবিনেট বাহিৰত অনুষ্ঠিত কৰা হোৱাক লৈও মৃণাল শইকীয়া সৰব আছিলে গতিকে এনেকুৱা ধৰণৰ প্ৰসংগসমূহৰ ক্ষেত্ৰত এতিয়াৰে পৰা হয়তো মৃণাল শইকীয়াক সেই ধৰণে দেখিবলৈ পোৱা নাযাব কাৰণ যদি আচলতে সেই ধৰণৰ বা সেই ধৰণৰ সমালোচনাৰে চৰকাৰক চৰকাৰী পক্ষক যদি থকা সৰকা কৰিবলৈ যায় তেতিয়াহ'লে হয়তো সুযোগ লাভ কৰিব বিস্মিতা গগৈ গতিকে কি ধৰণৰ ভাৰসাম্য ৰক্ষা কৰি এতিয়া দুই নেতাই আগবাঢ়ে সেয়াও হৈ পৰিছে লক্ষণীয় নিশ্চয় লক্ষণীয় লগতে বলেন ফেব্ৰুৱাৰী মাহতো আন এক যোগদান কাৰ্যসূচী আছে এই যোগদান কাৰ্যসূচী এনেধৰণে চলি থাকিব মহাযোগদান আজিৰ দিনটো কোৱা হৈছে কিন্তু ফেব্ৰুৱাৰী মাহতো আন এক যোগদান কাৰ্যসূচী আছে বুলি খোদ বিজেপিৰ তৰফৰ পৰাই সদৰি কৰা হৈছে চাওক নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে প্ৰতিটো ৰাজনৈতিক দলে এই ধৰণৰ শক্তি বৃদ্ধি কৰিবলৈ চাব আৰু বিশেষভাৱে দলীয় যেতিয়া যোগদান পৰ্ব হয় তেতিয়াই আচলতে প্ৰভাৱিত হয় যদি কংগ্ৰেছৰ শেহতীয়া সময়ছোৱাত যদি চোৱা হয় ৰাহুল গান্ধীৰ আগমন ৰাহুল গান্ধীৰ এই যাত্ৰা এই কাৰ্যসূচী যথেষ্ট ক'ৰবাত নহয় ক'ৰবাত এটা ভাইব্ৰেশ্যন থাকিব আৰু সেই ধৰণৰ ভাইব্ৰেশ্যনসমূহ নিষেধ কৰিবলৈকে এই ধৰণৰ কাৰ্যসূচীসমূহ থাকে গতিকে এয়া যদি চোৱা হয় এয়া এক সম্পূৰ্ণ এটা ৰোডমেপ এখন প্ৰস্তুত হৈ থাকে দলীয়ভাৱে আৰু সেই ধৰণৰ ৰোডমেপ প্ৰস্তুত কৰি তেখেতসকলে আগবাঢ়িব বিচাৰে আৰু গতিকে চোৱা হয় যে এই ধৰণৰ কাৰ্যসূচীসমূহ যদি চোৱা হয় ৰাহুল গান্ধীৰ প্ৰভাৱৰ পিছতে প্ৰায় এসপ্তাহ ভিতৰতেই এই ধৰণৰ এটা যোগদান কাৰ্যসূচী আৰু এই গতিধাৰা তেখেতসকলে অব্যাহত ৰাখিব বিচাৰে সেইধৰণে বিজেপিৰ যিধৰণৰ ৰোডমেপ প্ৰস্তুত আছে সেইধৰণে তেখেতসকলে আগবাঢ়িব আৰু ইয়াৰ পিছৰ যিটো যোগদান কাৰ্যসূচী কোৱা হৈছে সেয়া অৰাজনৈতিক ব্যক্তিৰ যোগদানৰ ক্ষেত্ৰত বিশেষভাৱে পোষকতা কৰা হয় আৰু যদি অৰাজনৈতিক ব্যক্তি বুলি আমি যদি চাওঁ যে বিভিন্নগৰাকী ব্যক্তি এই মুহূৰ্তত চৰ্চাত আছে বিভিন্ন গৰাকী কেইবাগৰাকীও চিনাকি মুখৰ সেইসকল ব্যক্তিক এই মুহূৰ্তত লক্ষ্য কৰি লোৱা হৈছে হয়তো সেই নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত সেইসকল ব্যক্তিয়ে এতিয়া যি অৰাজনৈতিক বেশত থকা সেইসকল ব্যক্তিয়ে এতিয়া ৰাজনৈতিক অৰ্থাৎ গেৰুৱা বসন পিন্ধিবলৈ সাজু হোৱা বুলিও মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে আৰু সেয়া ফেব্ৰুৱাৰী মাহৰ প্ৰথম সপ্তাহৰ ভাগতে হ'ব বুলি কোৱা হৈছে গতিকে কোন সেইসকল ব্যক্তি হ'ব পাৰে কাৰণ ইতিমধ্যে যদি চোৱা হয় কংগ্ৰেছৰ ক্ষেত্ৰত এক বতাহ যিধৰণৰ তেখেতসকলে এই মুহূৰ্তত খহনীয়া আৰম্ভ হৈছে সেয়া লাগিলে বিজেপিতেই হওক বা সেয়া লাগিলে অগপতেই হওক অপূৰ্ব কুমাৰ ভট্টাচাৰ্যই অহাকালি অগপত যোগদান কৰিব গতিকে এটা বৃহৎ এই মুহূৰ্তত আঘাতৰ সন্মুখীন হৈছে কংগ্ৰেছ গতিকে এই আঘাতসমূহ কংগ্ৰেছৰ ভিতৰত চলাত কি ধৰণে পৰ্যালোচনা কৰিব সেয়াও হৈ পৰিছে লক্ষণীয় কাৰণ দেখিব পৰা হৈছে নিশ্চয় বলেন আপুনি লাইনত থাকিব আমাৰ সৈতে এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ মুঠতে আজিৰ এই বিজেপিৰ মহাযোগদান কাৰ্যসূচীলৈ সকলোৰে মাজত ব্যাপক উৎকণ্ঠাই বিৰাজ কৰি আছে আৰু লগতে দৃষ্টি নিবদ্ধ হৈ আছে বিজেপিৰ ৰাজ্যিক মুখ্য কাৰ্যালয়ৰ ওপৰত যোগদান কাৰ্যসূচীৰ পাছত এইসকল নেতাৰ মন্তব্য কেনেধৰণৰ হয় সেয়াও হ'ব অত্যন্ত লক্ষণীয় আৰু বহু খবৰ আছে জনাই থাকিম বিৰতিৰ পাছত